সঘন লোডশ্বেডিং সন্দৰ্ভত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু সঘন লোডশ্বেডিঙে যিহেতু অতিষ্ঠ কৰিছে ৰাজ্যবাসীক এই সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীৰ প্ৰতিক্ৰিয়া আপোনালোকলৈ আগবঢ়াইছোঁ। যথেষ্ট অভাৱ হৈছে কাৰণ আমি যোৱা বছৰ 1800 মেগাৱাট পাৱাৰ আমাক লাগিছিল, এই বছৰ অসমত 2500 মেগাৱাট পাৱাৰ লগা হৈছে। পাৱাৰ যদি আমি 10 টকা মূল্যত কিনো তেতিয়াহ'লে অহা বছৰ আমি মানুহৰ বিদ্যুতৰ বিল 1.5 টকাকৈ বঢ়াব লাগিব। সেইকাৰণে আমি অলপ এইকেইটা দিন, বিশেষকৈ অহা কেইটামান দিন আমি গৰমটোৰ লগত তুলনা কৰি অলপমান ইজনে সিজনৰ লগত এডজাষ্ট কৰি চলিব লাগিব।